গাইজ গুড ইভিনিং আশা ৰাখিছোঁ বোলো ভালে আছে আৰু মই এতিয়া গোটেই ঘৰটোত অকলে কি কৰি আছোঁ জনাওঁ আপোনাক যিহেতু মই ঘৰলৈ যাবলৈ ওলাইছোঁ মানে অসমলৈ যাবলৈ ওলাইছোঁ বিশেষ এটা কামৰ বাবে ইফালে একদম পোহৰে পৰা নাই আৰু মই এইফালে গৈ লওঁ বিশেষ এটা কামৰ কাৰণে মই আচলতে ঘৰলৈ যাব ওলাইছোঁ ল'ৰা ইয়াত অকলে এৰি থৈ যাব লাগিব মনটো মানে ভিতৰে ভিতৰ ইমান বেছি দুখ লাগিছে নহয় মানে কি ক'ম ঘৰত এফালে হাজবেণ্ডৰ আৰু ছোৱালী ইমান গা ভাল নাই ইমান কষ্ট হৈছে আজিকালি ভাত ৰান্ধনি কাম কৰা মানুহ পাবলৈ অসমত কেনেকুৱা কষ্ট আপোনালোকে সকলোৱে জানেই ইয়াততো এভেইলেবল কাম কৰা মানুহ কোনো প্ৰব্লেম নাই পইচা দিলেই মানুহ কিন্তু অসমতো তেনেকুৱা নহয় আপোনালোকে সকলোৱে জানে এইফালে দেউতাকৰ আৰু ছোৱালীৰ গা ভাল নাই আৰু এফালে ল'ৰাক মই দুদিনমানৰ কাৰণে অকলে এৰি ঘৰলৈ যাবলৈ ওলাইছোঁ ইমান বেছি মনটো বেয়া লাগি আছে অলপ আগতে তলৰ আমাৰ ছচাইটিতে এখন দোকান আছে তাৰ পৰা চব বস্তু আনি থৈ বোলো যোগাৰ কৰি থৈ যাওঁ তেলৰ পৰা আদি কৰি কি কি তাৰ বস্তুখিনি যিমানখিনি লাগে আৰু চব বস্তু যোগাৰ কৰি বস্তুবোৰ জেগা জেগাই ভৰাওঁতে ফটককৈ ভাবিলোঁ যে ভিডিঅ' আপোনালোকৰ মাজলৈ ভিডিঅ'টো আনো মাক হ'লে কিমান কষ্ট মানে মোৰ আজি ফিল হৈছে কষ্ট মানে কি কাক এৰিম কাক নেৰিম এনেকুৱা লাগে মই কি কি আনিছোঁ আপোনালোকক দেখাইছোঁ ৰ'ব তাৰ কাৰণে বজাৰ এইখিনিতে আপোনালোকে মোক এটা বস্তু অলপ বেলেগ বেলেগ দেখিছেনে কি কওকচোন মই হাইলাইট কৰিলোঁ এইখিনি আচলতে ইয়াত ইমান ধুনীয়াকৈ হাইলাইটখিনি কৰে মানে দুটা কালাৰ মিক্স কৰি পিনি কৰে ইমান বেছি ভাল লাগিছে ভাল লাগে মানে মোৰ মই নাজানো আপোনালোকে মোক কেনেকুৱা দেখি পাইছে মোৰ নিজেতো বহুত ভাল পাইছোঁ কালাৰটো কেনেকুৱা লাগিছে ক'ব সেয়া দুটা কালাৰ হাইলাইট কৰিছোঁ বাহিৰত এটা ভিতৰত এটা এনেকৈ সেয়া চব কেনেকুৱা লাগিছে নিশ্চয় জনাব দেই আপোনালোকৰ লগত কথা পাতি থাকোঁতে হাজবেণ্ডৰ ফোন আহিলে আৰু এতিয়া মই ভিডিঅ'টো বনাওঁতে মই তাতে ৰাতি নটা বাজিলে আমাৰ ঘড়ীটো বন্ধ হৈ আছে মই এতিয়াহে মন কৰিছোঁ মই ভাবিছোঁ আঠটা বাজিছে নেকি এতিয়াই চাইছোঁ নটা বাজিলে মোৰ ঘড়ীৰ বেটেৰীটো বদলি কৰি থৈ যাব লাগিব সেইটো এটা কাম তাৰপিছতে অঁ আপোনালোকক কি কৈ আছিলোঁ ল'ৰাৰ বাৰ্থডেও পাইছে সি বাৰ্থডে জানো মই আকৌ আহিব পাৰোঁনে নোৱাৰোঁ সেইটো কাৰণে তাক আগতীয়াকৈ গিফ্ট কেইটামান আৰু মাক দেউতাকৰ ফালৰ পৰা দি থৈ গৈছোঁ মনটো মানে ইমান কেনেকুৱা লাগি আছে নহয় বস্তু পেকিং কৰি আছোঁ সি মানে কালি মোক কৈছে মা হেৰি মই এইকেইদিন বইল খাম দেই মই কৈছোঁ এইকেইদিন মানে এনেকৈ কৈছোঁ আৰু সি কৈছে অঁ তুমিতো যাবাগৈ ন মই তাৰ লগত ৰাতিপুৱা সদায় প্ৰেক্টিচ যাওঁ ৰাতিপুৱা খানা খাবলৈ ৰাস্তাত ভোক লাগিব পাৰে অঁ মই জোতা এযোৰ লৈ আছোঁ দেখাইছোঁ ৰ'ব এইযোৰ জোতা লৈছে সেইদিনাখন বাৰ্থডে' গিফ্ট বোলে তাৰ টুৱেলভ থাউজেণ্ড দি পিনে এইযোৰ লৈছে তাৰ একদম মন পচন্দৰ জোতা ফালৰ পৰা জোতাযোৰ তাৰপিছতে আকৌ খুব ধুনীয়া ট্ৰেক্সযযোৰ লৈছে দেই বিৰাট ধুনীয়া দেখিবলৈ তাৰপিছত মই কি কি পেকিং কৰি আছোঁ দেখাওঁ আপোনালোকক ন লৈ যায় ন সেইটো কাৰণে চিৰাখিনি এনেকৈ টেমা এটা ধুনীয়াকৈ ভৰাই থৈ গৈছোঁ এইফালে সেইটো গোটেই খেচেং মেচেং হৈ যায় দেখিছেনে তাৰ কাৰণে চম্ভালোঁতে এইবিলাক তেল লৈ থৈ গৈছোঁ এইবোৰ মষ্টলী যি টি বস্তু নাখায় নহয় বহুত দিগদাৰী হৈ যায় গাখীৰ লৈ থৈ গৈছোঁ আকৌ চব আৰু নিমখ হালধি তেল মছলা যিমান মানে ড্ৰাই বস্তু যিমান আছে চব লৈ থৈ গৈছোঁ ফল মূলৰ বাহিৰে মোৰ পেকিং আছেই পেকিং মানে মোৰ আৰু বিচদিনাখন দেখাওঁ আপোনালোকক ভয়ে খাই যাবগৈ আকৌ লাইটটো জ্বলাই লওঁ এইগাল গোটেই উলিয়াই থৈছোঁ এতিয়া বস্তু এই গোটেইবিলাক পেকিং কৰিবলৈ আছে তাৰপিছতে আকৌ তাৰ খেলৰ বস্তুখিনি ঠিক কৰিবলৈ আছেই জোতা আৰু মোজা এইবিলাক চব ক'ত ক'ত কি কি বস্তু মানে ক'ত ক'ত পৰি আছে ঠিকনা একদিন মই আছিলোঁ কাৰণে ফটা ফটাক কাপোৰখিনি ৰেডি কৰি দিওঁ ধুই মেলি চব ৰেডি কৰি দিওঁ চব চিজিল কৰি দিওঁ পানী ৰাতিয়ে বটলত ধুনীয়াকৈ পানী ভৰাই থওঁ ৰাতিপুৱা মাত্ৰ ফল মূলকেইটা কাটো আকৌ ৰাস্তাত ভোক লাগে বুলি কেতিয়াবা পোহালৈ যাওঁ কেতিয়াবা তাতে একো আৰু ফিল্ডতে এখন ৰেষ্টুৰেণ্ট আছে তাত পুৰা যিখিনি খানা পায় চব হেল্ডি খানা পায় মানে যিবিলাক চবেই আৰু এইবিলাক ইয়াত ধনী ধনী মানুহৰ কথা আৰু ন সবেই খোজকাঢ়ি আহি পেলাই ব্ৰেকফাষ্টটো সদায় চবেই তাতে কৰে মানে কিছু হাই ফাই মই সিদিনাখন একাপ কফি খাইছোঁ দুশ টকা দুশ টকা কফি খাবলৈ নাই এদিনেই খালোঁ আৰু কেতিয়াবা মন গ'লে উদিত যে বিচাৰে তেতিয়া খাই আহোঁ আৰু তেনেকুৱা নিচিনাকৈ হয় আৰু সেয়াই আৰু সেইকাৰণে ৰাস্তাত ভোক লাগে বুলি কিবা কিবি লৈ যাওঁ ৰাস্তাতে খাই আকৌ মই ৰাতিপুৱাই মানে যোৱাৰ আগতে আটাটো মাৰি থৈ যাওঁ কেতিয়াবা কিবা দাইলি বনাই থওঁ কিবা চব্জি কাটি থৈ যাওঁ চাৰে পাঁচটাতে উঠি চব কৰিলোঁ মোৰ সেইটোৱে দুখ লাগিছে মানে সি ৰাস্তাত আহোঁতে ভোক লৈ কি খাব কিনি কিনিয়ে খাব লাগিব যেন পাইছোঁ আৰু উপায় নাই বহুত বেয়া লাগিছে মোৰ হাজবেণ্ডলৈ মই বস্তু এটা লৈছোঁ তেওঁ যেনেকৈ খাই ভাল পাওঁ মানুহ ন খাই বনাই ভাল পাওঁ মানুহ আৰু ইয়াত মছলা বুলি ক'লেতো আৰু বাহাৰ এইটো লৈ লৈছোঁ এটা গাহৰি মাংস এইবিলাক স্মকী পৰ্কবিলাক বনালে এইবোৰ ঢালিব পাৰে কিবা কিবি এটা এইটো লৈছোঁ আৰু কেইটামান মছলা আছে মই চু কাইলৈ গৈ কিনিমগৈ কেনেকুৱা ধৰণৰ মানে বস্তু পাব এইটো গাৰ্লিক পে পাউদাৰ এইবিলাক কিবাকিবি ঢেৰ লৈছোঁ আৰু হাজবেণ্ডলৈ তাৰপিছতে মোৰ ছোৱালীলৈ কি লৈ যায় যেন অসমত নাপায়হে পেৰি পেৰি মছলা এইবিলাক পনীৰত দি খাবৰ কাৰণে এইবিলাক মানে মোৰ হাজবেণ্ডৰ কাৰণে মছলা এডালমান লৈ ল'ম আজি মাত্ৰ এইকেইটা আনি থৈছোঁ কাইলৈ আৰু ইমান ধুনীয়া ধুনীয়া মছলা আছে নহয় বাপৰি মই সেইকাৰণে ভাবিছোঁ কাইলৈ গৈ পিনি বাকীকেইটা মছলা তুলিমগৈ আৰু বাছ কিনিমগৈ আৰু বেছিবোৰ বহুত দামো নহয় দুশ আঢ়ৈশ ডেৰশ এনেকুৱা ভিতৰতে আছে কাইলৈ আনিবগৈ লাগিব আৰু সেইকেইডাল দেখিছেনে সেইকেইডাল মই সদায় ইয়াত থাকোঁতে চাই বাবা মন্দিৰলৈ গৈছিলোঁ যে বাবাৰ মালা হয় এনেকেইডাল লৈ যাব লাগিব শুকাই শেষ মোৰ মানে কিবা পেলাব মন নগ'ল বাবাৰ গাত দিয়া মালা ন পাৰিলে মই এডাল লৈ যাম বুলি ভাবিছোঁ সেইকাৰণে সজাই থৈছোঁ এইকেইডাল শুকাই মেলি অৱস্থা নাই আৰু মই কি কি যে লৈছোঁ নহয় চাই বাবাৰ শ্ৰদ্ধা আৰু চুবুৰীৰ যি তেওঁৰ যিটো মূল মন্ত্ৰ হয় তেওঁৰ যিটো ষ্টিকাৰ সেইকেইটাত লৈ লৈছোঁ মই সেইটো আচলতে তাত পাবলৈ নাই মই অসমত বিচাৰি বিচাৰি শেষ সেইটো কাৰণে মই ইয়াতে বাবাৰ মন্দিৰত পালোঁ লৈ ল'লোঁ ইমানেই ধুনীয়া নহয় মানে ষ্টিকাৰকেইটা বহুতৰ কাৰণে মই লৈ লৈছোঁ আচলতে বাবাৰ যিবিলাক ভক্তসকলোকে দিম ভাবিছোঁ সেইকাৰণে লৈ লৈছোঁ আৰু বাবাৰ ৰুটি লৈ লৈছোঁ ধেৰ আৰু সেইখিনি কিবাকিবি দুই ন দুই ভৰি হৈ আছে আচলতে সেইটো কাৰণে ভাবিলোঁ আপোনালোকৰ অলপ কথা পাতি মনটোকে ভাল লাগক সেইকাৰণে ভিডিঅ'টো কৰিলোঁ বাকী একো নাই আচলতে এইফালে ল'ৰাক এৰি যোৱাৰ দুখ সেইফালে ছোৱালীক আৰু হাজবেণ্ডক লগ পোৱাৰ সুখ মই এতিয়া মাজতে এনেকৈ এনেকৈ খেলি আছোঁ সঁচাকৈ সেয়াই আৰু ভিডিঅ'টো যিমানেই আছিলে মই আচলতে কি কি কৰি আছিলোঁ সেইখিনিকে আপোনালোকৰ মাজত দেখালোঁ আশা ৰাখিছোঁ ভিডিঅ'টো আপোনালোকে চাই ভাল পালে আৰু যিবিলাকে যিবিলাক মাতৃ যিবিলাকে মাকে মোৰ ভিডিঅ'টো চাই আছে তেওঁলোকে নিশ্চয় গম পাইছে এই মুহূৰ্তত মোৰ কেনেকুৱা লাগি আছে মুখত হাঁহিটো আছে কিন্তু অন্তৰখনত যিটো এটা বিষ হৈ আছে নহয় এটা দুখ হৈ আছে সেইটো মানে যিবিলাক মাতৃ তেওঁলোকে বুজি পাব নহয় জানো সেয়াই আৰু আকৌ আহিম আপোনালোকৰ মাজলৈ দেই আজিলৈ আহিছোঁ বাই বাই গুড নাইট এতিয়া চাৰে নটা বাজিলে অঁ মোৰ ল'ৰা ক'ত গ'ল এতিয়া সি গৈছে জিমলৈ অহাই নাই এতিয়ালৈকে চাৰে নটা বাজিলে জিমৰ পৰা তাৰ কাৰণে খানাও ৰেডি কৰি থৈছোঁ জিমৰ পৰা আহি খাব আৰু কাইলৈ ৰাতিপুৱা ক'ত তাৰ প্ৰেক্টিচ আছে সোনকালে যাব লাগিব যিহেতু সেইটো কাৰণে ফটাফট মই ৰুটিখিনি বনাই লওঁ আজিলৈ আহিছোঁ বাই বাই গুড নাইট